সজাগা কান্দি আছে দেখোন কত মারিলে আঙুলি আমি সদায় অসমীয়া হৈ জীয়াই থাকিম আর সদায় অসমত জীয়াই থাকিম জয় আই অসম সোনকালে উঠিব একেবারে মন না যায় কিন্তু রাতেপুৱা এডিটিং থাকে 8:05 হল আর ভিডিও এক্সপোর্ট হয়ে আছে ডেইলি ব্লগবুর সদায় রাতেপুৱা 8:30 to 9:00 ভিতর আহি যাব বুঝিছে মানে সজাগ হোক কিন্তু ভয় না খাব কি করিব সব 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 সুমাব সুমাল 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 গোল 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 সাবো এটা কোন ফেলি বলা সাবো ও ভাই সা ৰাতিপুৱাৰ প্ৰথম খাদ্য পুৰা একমগ গৰম পানী তুলসী পাতটো মেইন অ মা এইটো তিয়াই থোৱা পাৰামনে মা কলকি দুটাই আছে নেকি মা ঐ মা এ জীয়েকৰ লগত কথা পাতি থাকিলে মানে একো গমেই নাপায় দিলে আয়া বাৰিশ মজবুৰ কিয়া কিজে ঐ কিহৰ দৌৰা দৌৰি হা ওপৰত কিয় দৌৰা আছে কোনফালে এই ৰাতাবাৰী কোনফালে এই ৰাতাবাৰী এই ফিৰে আছে নেকি বিশেষ কামত যাবলগীয়া আছিল বাহিৰ এটা কিন্তু এতিয়া মানে যিটো আপোনাৰ বৰষুণৰ অৱস্থা দেখাই পাইছে আৰু নাজানো ওলাই যাব পাৰো নে নোৱাৰো চাও মুখখন চাও নাপায় কান্দিব নাপায় এইটো ধুনু লৰা ধুনু লৰা নাকান্দে নাকান্দে কান্দি আছে দেখোন কত মারিলে আঙুলিত নতুন ড্রেস চ্রেস পিনি বলা ভিতর না বলা আর ইমান দৌড়ি নুফুরে এতিয়া পরিস্থিতি বেয়া হয় ইমান দৌড়ি নুফুরিবা যা ভালকে থাকিব লাগে সেইকাৰণেতো পিটিছে অ দীপিকা বাইদেউ এডাল দিন নামাৰিব হে বুলি এনে হাতে দি মাৰাটো বেলেগ কথা বাপৰে কি গৰম দেখোন উঠাবই নোৱাৰি আকৌ আহি আছে দিন 1 কেজি মাছ কিনি এসপ্তাহ চলোৱাৰ এই ওলা তই আহি পালি থোৰা চেনিটাইজ কৰ দে নম্বৰ ভেকচিন লৈ লওঁ মা আহোঁ দে ক'ত যাবি মই বাহিৰতে যাম বাই বাই 11টা বাজিল মাচ লেটাৰ দাদাহঁতে বঢ়িয়াকে খেলি খেলি পেলাই দেখাবছে কি ধুনীয়াকে চাইড কৰি দিছে এইবোৰ মানে কিবা এটা পজিটিভ ভাইব এটা দিয়ে মানে এইবোৰ বস্তু ৰাস্তাত দেখা পালে দিছে দে আৰু এতিয়া আকৌ গোটেই গেট বন্ধ এতিয়া গেটটো যে খুলিব চাব কেনাই ৰে কোনখন গাড়ী বা বাইক আগত যায় এই চাওক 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 দেখিছে সেইটো ৰেচ মানে এইটো সদায় ইয়াতে মানে চলিয়ে থাকে শুনি কেনে খবৰ ওলাই আহিলে বুজিছে গামোচাখন মেৰাই লওক বঢ়িয়া আৰু চাওক কি ধুনীয়া পকা আম চাওক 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 ৱাও খোৱা আহাৰৰ যিখন তালিকা আছিল সেইখন ৰিচেণ্টলি অলপ চেঞ্জ কৰিছোঁ বৰ্তমান পৰিস্থিতিত বাহিৰত গৈ পেলাই খাব নোৱাৰি সেইকাৰণে ৰাতিপুৱা যেতিয়া ওলাই যাওঁ পূৰা দবাই পেলাই ভাতটো খাই যাওঁ দিনত যিহেতু বাহিৰত নাখাওঁ আহি পেলাই পূৰা এক থালি ফল মূল বুটটোত তেনেকুৱা খাই দিওঁ আৰু ৰাতি খাই দিওঁ ৰুটি আৰু বিদ্যাসভাত জি জে ফেমিলি 30 ছেকেণ্ডত এই গোটেইখিনি খাই শেষ কৰি দিম বুলি মই কোৱা নাই আপোনালোকক যদি ফুড চেলেঞ্জ লাগে সঁচাকৈ কৈছোঁ কমেণ্টত জনাওক অতি সোনকালে ধামাকা ফুড চেলেঞ্জ এটা লৈ আনিম
উপায় নাপায় টাইম লেপ খতম কৰিবলগীয়া হ'ল কাৰণে আমটো ন যিটো টেঙা বেছি হেলদি বস্তু খোৱাটো ইমান ঠিক নহয় চিপ চিপ সব মাৰি দিব লাগে সব ঘৰচিৰিকা কেইটা যে এইখিনিতে ক'ৰবাত বাঁহ আছে ঘৰচিৰিকাটোৰ আকৌ বয়ফ্ৰেণ্ডটো দেখোন এইটো ঘৰচিৰিকা নহয় এই বেলেগ পতালে এইকেইটা ধুনীয়াকৈ নি পেলাই গছৰ গুৰিত মাতে আহি আছ লুকা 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 লুকাই দে আহি আছ লুকা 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 এইফালে মাক জোকালো অলপ কিহৰ লগত খাম কিহৰ লগত নামো পাহৰি গৈছে মাইকে বেলা অনহতে আপোনালোকে বেলেগ নহ'লে এইটো কমেণ্ট কৰক যে সৰুতে বিস্কুট কেইখন এনেকৈ এনেকৈ খাইছিল নে নাই মানে চাৰ্টকেইটা আগতে খাই লওঁ তাৰপিছত মাজৰখিনি কমেণ্ট কৰকচোন এইটো কথা মই এইটোতে খাম মই বেছিকৈ ল'ম কিন্তু মই চচটো দিয়াৰ কাৰণে অলপ বেলেগ কিবা এটা ফ্লেভাৰ আহিছে আৰু মুড়িটো ভাজি দিয়া হৈছে বাদামো ভাজি দিয়া হৈছে জলকীয়া পিঁয়াজ মিঠাতেল দিনটো শেষ হ'বই হ'ল আৰু হঠাৎ মনত পৰিল যে আজি দিনটো বহুত বেছি খোৱা দেখুৱাইছোঁ গতিকে ভাবিছোঁ যে ৰাতিৰ সাঁজটো স্কিপ কৰিম স্কিপ মানে ভিডিঅ'তে স্কিপ কৰিম আচলকে খাম কৈছিলোঁ যে কাৰ্টুন এটা আহিছিল অঁ ৰ'ব আগতে লাইটটো দি লওঁ অ'কে লাইট দিলোঁ আৰু কাৰ্টুনটো এইফালে নহয় কাৰ্টুনটো যিটো ৰুমত আছে সেইটো একচুৱেলি আমাৰ ষ্ট'ৰ ৰুমৰ নিচিনা আৰু সেইটো ৰুমত বৰ্তমান এইখিনিয়ে বস্তু আছে যিখিনি বস্তু আমি বাহিৰত গ'লে ব্যৱহাৰ কৰোঁ যেনেকৈ ধৰণৰ মোৰ ডিউটিৰ বেগ বা হেলমেট আৰু এইটো ৰুমত থাকে মোৰ সপোন য়েছ ইউৰো গতিকে আশা কৰিছোঁ আজি ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে এনেই লাইক কৰক যদি বেয়া পাইছে দুটা ডিছলাইক কৰক কাইলৈ ব্লগত পুনৰবাৰ লগ পাই আছোঁ টিল দেন টাটা বাই বাই জয় অসম বাই বাই